শিক্ষাগুৰুসকল, আমি ৰিমছৰ নিউ আপডেটৰ বিষয়ে কথা পাতিম। কেইটামান যথেষ্ট গুৰুত্বপূৰ্ণ আপডেট আহিছে। পোনপ্ৰথমে আপোনালোকে মোবাইলৰ ব্ৰাউজাৰৰ গুগল ক্ৰমলৈ যাওক, খুলি লওক। মোৰ অলৰেডি খোলা আছে, যদি আপোনালোকে খোলা নাই তেতিয়াহ'লে ইয়াতে টাইপ কৰিব AAXOMSSA.com/RIIMS, এইটো টাইপ কৰি খুলি দিব। তেতিয়া আপোনালোকৰ ৰিমছৰ পৰ্টেলটো এনেকৈ খোলা যাব। পৰ্টেলটো খোল খোৱাৰ পিছত আপোনালোকে তাক ডেস্কটপ ভাৰ্চন কৰিব। তাৰ কাৰণে ডট কেইটাত যাব, ডেস্কটপ চাইটত ক্লিক কৰিব। এইটো ডেস্কটপ ভাৰ্চন, অৰ্থাৎ আপুনি মোবাইলতেই কম্পিউটাৰত যেনেকৈ পৰ্টেলটো খুলিব পাৰি, ঠিক তেনেকৈ মোবাইলতে আপুনি আটাইবোৰ কাম কৰিব পাৰিব। এইখিনি হোৱাৰ পিছত আপুনি দেখিছে যে কম্পিউটাৰৰ নিচিনাকৈ আহিছে। ইউজাৰ নেম এণ্ড পাছৱৰ্ড আপুনি দিব লাগিব। ইউজাৰ নেম আপোনালোকে আপোনালোকৰ বিদ্যালয়ৰ ইউডাইচ কোড দি দিছোঁ। পাছৱৰ্ডটো আপোনালোকৰ বিদ্যালয়ৰ যিটো পাছৱৰ্ড সেইটো দিব, লগইন কৰক। মই কেৱল নতুন আপডেটটোৰ বিষয়ে ক'ম। মন কৰিব যে লগইন হওঁতে অকণমান টাইম লয়, যিহেতু এইটো গোটেই অসমতে ইয়াক খুলি থকা হয়, গতিকে অকণমান টাইম ল'ব পাৰে। গতিকে লগইন হওঁতে অকণমান টাইম লয়, আপোনালোকে সেইটো মান্য কৰিব। তাৰপিছত ইয়াতে যোৱাৰ পিছত আপোনালোকে এই তিনিটা লাইনত আছে যে ইয়াতে ক্লিক কৰক। মই নতুন আপডেটটোৰ বিষয়েহে ক'ম। ইয়াতে আছে আপোনালোকৰ টিচাৰ এণ্ড ষ্টাফ লিষ্টিঙত আপুনি ক্লিক কৰক। এইটো টিচাৰ এণ্ড ষ্টাফ লিষ্টিং, তলফালে আহক, আপোনালোকৰ বিদ্যালয়ৰ টিচাৰ লিষ্টিং ইয়াতে ওলাইছে। ইয়াতে মই ইয়াৰ আগৰ ভিডিঅ'টোত যিটো দিছিলোঁ, আপোনালোকে চোৱা নাই যদি চাই ল'ব, আগৰ ভিডিঅ'টোত মই কেনেকৈ ডিএক্টিভেট কৰিব পাৰি বা কেনেকৈ ইডিট কৰিব পাৰি সেইটো শিকাইছিলোঁ। এতিয়া ইডিট অপশ্যনটো নোহোৱা হৈ গ'ল, কাৰণ ষ্টাফ ডিটেইলছ হেভ বিন ফ্ৰিজড, অলৰেডি ফ্ৰিজড হৈ গ'ল। ফ্ৰিজড হোৱাৰ পিছত আপুনি আৰু এডিট অপশ্যনটো নোহোৱা হৈ গ'ল, আপুনি এডিট কৰিব নোৱাৰে। কিন্তু আমি দেখা গৈছে যে বহুতৰে এনৰোলমেণ্টত কিছু ভুল হৈছে। কেনেকুৱা ভুল, যে কাৰোবাৰ ফটোখন ভুলকৈ দিয়া হৈছে, কাৰোবাৰ বেলেগৰ ফটোৰ ঠাইত বেলেগ নামত বেলেগৰ ফটো দিয়া হৈছে, কাৰোবাৰ আধাৰ ভুলকৈ দিয়া হৈছে। তেনেকুৱা ক্ষেত্ৰত আপুনি এতিয়া সুবিধা এটা কৰি দিছে যে নতুন আপডেটটো এইটো যে দেখিছে ৰিকুৱেষ্ট ফৰ ৰি এনৰোলমেণ্ট, এই অপশ্যনটো আপুনি ক্লিক কৰিব পাৰে। এই অপশ্যনটো নতুনকৈ আহি গ'ল। তাৰ কাষতে ভিউ অপশ্যনটো আছে, তাৰ কাষতে ছিলেক্ট একশ্যনত ইনকোৱাৰী ট্ৰান্সফাৰ এইবোৰ আছে, এইবোৰ পিছলৈ, এইবোৰ দৰকাৰ নাই এতিয়া আপোনাৰ। এতিয়া ছাপ'জ এইটো মোৰটোৱেই চাওঁ যে ৰিকুৱেষ্ট ফৰ ৰি এনৰোলমেণ্টত মই ৰিকুৱেষ্ট এটা দিলোঁ, যে ৰিকুৱেষ্টত যদি দিওঁ আপুনি ৰিজনটো দিব লাগিব, কি কাৰণত আপুনি নিউ এনৰোলমেণ্ট কৰিব বিচাৰিছে। ইয়াতে আপুনি লিখিব পাৰে যে মিছমেটচ ডেটা, যে ৰং আপলোড অফ ফটো ৰং আপলোড অফ আধাৰ, এনেকুৱা ডিটেইলছটো দি ছাবমিট কৰি দিব ৰিকুৱেষ্টটো ছাবমিট কৰি দিলে সেই ৰিকুৱেষ্টটো ক'লৈকে যাব, সেই ৰিকুৱেষ্টটো যাব CRCC একাউণ্টলৈকে। তাৰপিছত আপুনি আপোনাৰ বিদ্যালয়ৰ যিজন CRCC হয় তেখেতক কণ্টেক্ট কৰি জনাই দিব যে মই এটা ৰিকুৱেষ্ট ৰি এনৰোলমেণ্ট ৰিকুৱেষ্ট পঠিয়াইছোঁ, আপুনি কাইণ্ডলি একচেপ্ট কৰি দিব। তেওঁ তেতিয়া সেইটো ভেৰিফাই কৰিব আৰু তেওঁ যদি কৰিব লাগে ৰিকুৱেষ্টটো একচেপ্ট, তেওঁ ৰিকুৱেষ্ট কৰি দিব। তেতিয়া আপুনি নতুনকৈ শুদ্ধ ডাটাৰে অৰ্থাৎ শুদ্ধ আধাৰ বা ফটোৰে আপুনি আকৌ এনৰোলমেণ্ট কৰি ল'ব। এইটো এটা ডাঙৰ প্ৰব্লেম আছিলে, বহুত টিচাৰৰ এই প্ৰব্লেমটো হৈছিলে, বহুতে বাৰে বাৰে সুধি আছে কি কৰা যায়। এই অপশ্যনটো এতিয়া আহি গ'ল, এতিয়া কৰিব পাৰিব। লগতে কোনোবা যদি ষ্টাফ ৰৈ গৈছে তেতিয়াহ'লে এড ষ্টাফ এতিয়া আকৌ নতুনকৈ আহি গৈছে, এড ষ্টাফ আপুনি কৰিব গৈ নতুন কোনোবা টিচাৰৰ নাম অহা নাই যদি এড ষ্টাফটো কৰাৰ অপশ্যনটো আমাক দি দিছে। গতিকে এইখিনি এইটো আছিল নতুন এটা তথ্য, এইটো টিচাৰৰ বিষয়ে। ইয়াৰ পিছত আমি ষ্টুডেণ্ট মেনেজমেণ্টলৈকে যাম, এইটো পিছত কথা পাতিম আমি, যে ষ্টুডেণ্টক কেনেকৈ কৰিব পাৰি, কি কৰিব পাৰি সেইটো। চ' ঠিক আছে, আপোনালোকৰ মূল যিটো অসুবিধা আছিলে সেই অসুবিধাটো এতিয়া দূৰ হ'ল বুলি মই আশা কৰিছোঁ। আৰু যদি ভিডিঅ'টো আপোনালোকৰ সহায়ক হৈছে তেতিয়াহ'লে ভিডিঅ'টো নিশ্চয় আন সকলোকে দি দিব, টিচাৰ্ছ গ্ৰুপত দিব পাৰে, তেতিয়া বহুতে এই প্ৰব্লেমটো ফেচ কৰি আছে, তেওঁলোকে তাৰ পৰা পৰিত্ৰাণ পাব। থেংক ইউ।